নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ চেনেলৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আপোনালোক আটাইকে আদৰণি জনাইছোঁ। আজি লৈ আহিছোঁ তেলবিহীন পনীৰৰ এটি সুন্দৰ ৰেচিপি। আশা কৰোঁ আপোনালোকে ৰেচিপিটো শেষলৈকে চাব আৰু ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টোত লাইক কমেণ্ট আৰু চেনেলটো যদি মোৰ এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি লোৱা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি ৰাখিব। আহক ৰেচিপিটোৰ মাজলৈ যাওঁ। পেন এখন গৰম কৰি তাত গোটা জিৰা অলপ দি দিব আৰু কাটি লোৱা পিঁয়াজ এটা দি দিব আৰু এতিয়া অলপ গেছৰ জুই চিমত ৰাখি পিঁয়াজখিনি ভাজি ল'ব লাগিব। ইয়াতে অলপো তেল ব্যৱহাৰ কৰা নহয়। এতিয়া তাত এটা বিলাহী পেষ্ট কৰি দি দিব আৰু বিলাহীখিনি দি ভালকৈ পুনৰ 2 মিনিটমান ভাজিব লাগিব। দৰকাৰ হ'লে পানী ছটিয়াই ভাজিব। এতিয়া অলপমান পানী দি দিয়া হৈছে আৰু তাৰ পিছত সোৱাদমতে নিমখ, হালধি গুড়ি, জিৰা গুড়ি, কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু ধনিয়া গুড়ি দি দিব আৰু তাৰ পিছত আদা নহৰুৰ পেষ্ট ডাঙৰ চামুচেৰে এচামুচ দি আটাইখিনি ভালকৈ মিহলাই পুনৰ 2-3 মিনিটমান সময় লৰাই ভাজিব। যদি ৰেচিপিটো ভাল লাগে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। এতিয়া কাটি লোৱা পনীৰখিনি দি দিব আৰু পনীৰখিনি দি মছলাৰ সৈতে পুনৰ অলপ সময় ভাজিব। যদি আপোনালোকে দৰকাৰ বুলি ভাবে পানী ছটিয়াই দিব। এতিয়া অলপমান পানী দি দিয়া হ'ব। পানীখিনি দি ভালকৈ মিহলাই ল'ব লাগিব যাতে মছলাখিনিৰ পনীৰৰ ভিতৰত সোমাই যায় আৰু নমোৱাৰ আগে আগে তাত দি দিব লাগিব মেগী মছলা আৰু কচুৰি মেথি অলপমান দি দিব। অলপমান কচুৰি মেথি দি দিব। তাৰপিছত গেছৰ জুই নুমুৱাই থ'ব আৰু নমাই গৰমে গৰমে এই ৰেচিপিটো আপোনালোকে ভাতৰ লগত পৰিৱেশন কৰিব। যদি ৰেচিপিটো ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো যদি মোৰ এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি ৰখা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। চাওকচোন ইমান ধুনীয়া হৈছে, তেল নিদিয়া বুলি ক'বই নোৱাৰি। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'লৈ। আজিলৈ আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ জনালোঁ।